নিউজলেভৰ বাতৰি পাছতে মেৰামতি কৰা হল কাজিৰঙা ৰাজপথৰ সেন্সৰ কেমেৰা বিগত বৰ্ষত বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে কাজিৰঙা ৰাজপথত ছটা স্থানত এই কেমেৰাসমূহ সংস্থাপিত কৰা হৈছিল কিন্তু দুমাহৰ পূৰ্বে এই কেমেৰাসমূহ বিকল হৈ পৰিছিল নিউজলেভত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ লগে লগেই কেমেৰা মেৰামতি কাম আৰম্ভ কৰা হৈছে 40 কিলোমিটাৰ অধিক গতিবেগত চলা যান বাহনক বিহা হৈছে 2000ৰ পৰা 4000 টকা পৰ্যন্ত জৰিমনা এই বিষয়ে আমাক অধিক জনাব কাজিৰঙাৰ সিনিয়ৰ ব্যুৰো চিফ ৰঞ্জিত ৰজকে হয় এই মুহূৰ্তত মই আছো কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু নিউজ লাইভৰ বাতৰিৰ পিছতে পুনৰ সক্ৰিয় হৈ পৰিছে সেই স্বয়ংক্ৰিয় চেন্সৰ কেমেৰাসমূহ কেমেৰা মই দেখুৱাইছো কাজিৰঙাৰ ৰাজপথত বৰ্তমান বাহনসমূহ অহা যোৱা কৰি আছে আৰু নিউজ লাইভত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কেইটামান দিনৰ পূৰ্বে কাজিৰঙাৰ ছটাকৈ এনিমেল কৰিডৰত অত্যাধুনিক চেন্সৰ কেমেৰা সংস্থাপন কৰা হৈছিল হায়দৰাবাদৰ এটা কোম্পানীয়ে লাভ কৰিছিল কিন্তু সেই কেমেৰাকেইটা পৰৱৰ্তী সময়ত বিকল হৈ পৰিছিল নিউজ লাইভৰ বাতৰিৰ পিছতে পুনৰ সেই কেমেৰাকেইটা সক্ৰিয় হৈছে মেৰামতি কৰা হ'ল আৰু আনফালে যিহেতু বান সমাগত বানৰ প্ৰতি লক্ষ্য ৰাখি গোলাঘাট জিলা পৰিবহণ বিভাগ কাজিৰঙা ৰাজপথত সক্ৰিয় হৈ পৰিছে কঠোৰ হৈছে কি কঠোৰ হৈছে সেই বিষয়ে আমি জানিব বিচাৰিম ইনস্পেক্টৰ আছে এনফৰ্চমেণ্ট ইনস্পেক্টৰ প্ৰথমতে কাজিৰঙা ৰাজপথৰ দৃশ্য দেখিছোঁ পুৱাৰ ভাগৰ দৃশ্য আৰু আমি ইখন স্ক্ৰীণত দেখুৱাই থাকিম কাজিৰঙা ৰাজপথত যিসমূহ কেমেৰা বিকল হৈ পৰিছিল চেন্সৰ কেমেৰা য'ত টাৱাৰত অত্যাধুনিক টাৱাৰত সেই কেমেৰাসমূহ প্ৰায় 17 কোটি টকীয়া কেমেৰাসমূহ সংস্থাপন কৰা হৈছিল কিন্তু সেই কেমেৰাসমূহ বেয়া হোৱাৰ পিছত বিকল হোৱাৰ পিছত নিউজ লাইভত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ পুনৰ কেমেৰাসমূহ সক্ৰিয় হৈ উঠিছে আমি দেখুৱাই আছোঁ ইখন স্কুলত কেনেদৰে কেমেৰাসমূহ পুনৰ কাৰ্যক্ষম হৈ উঠিছে কেনেদৰে গাড়ীৰ গতিবেগ এই কেমেৰাই ধৰা পেলাইছে মই প্ৰথমতে দেখুৱাইছোঁ এনফৰ্চমেণ্ট ডিপাৰ্টমেণ্ট দেখুৱাইছোঁ গোলাঘাট জিলা পৰিবহণ বিভাগৰ এনফৰ্চমেণ্ট বিভাগ বৰ্তমান কাজিৰঙা ৰাজপথত তেওঁলোক সক্ৰিয় হৈ পৰিছে ফাইন তেওঁলোকে জৰিমনা যিহেতু কাজিৰঙা ৰাজপথত অত্যাধিক 40 কিলোমিটাৰ অধিক বেগত গাড়ী চলাব নোৱাৰিব বাহন চলাব নোৱাৰিব ইতিমধ্যে বহু মই দেখুৱাইছোঁ আমি যদি দেখুৱাম এয়া দেখুৱাইছোঁ আপলোড কৰি আছে এখন গাড়ী মই দেখুৱাইছোঁ ইতিমধ্যে এই গাড়ীখনৰ আপুনি দেখুৱাই দিয়ক এখন ছাৰ এইখন কি গাড়ী এইখন টয়টা টয়টাৰ কাৰ আৰু নিশ্চয় নিশ্চয় মানে 59 আছিলে এইটো স্পীড 59 এইখন ফৰ্চুনাৰ গাড়ী টয়টা কোম্পানীৰ A06A J0777 এই গাড়ীখনৰ বিৰুদ্ধে ইতিমধ্যে জৰিমনা বিহা হৈছে 59 আৰু আছে মই দেখুৱাইছোঁ জাপ জাপ ইতিমধ্যে জৰিমনাৰ কাগজ ইয়াত আছে আৰু তেওঁলোকে এই জৰিমনাৰ কাগজসমূহ নিৰ্দিষ্ট ঠাইত তেওঁলোকে আপলোড কৰি আছে দেখুৱাইছোঁ এনফৰ্চমেণ্ট ডিপাৰ্টমেণ্টে কেনেদৰে এই নিৰ্দিষ্ট যিসমূহ গাড়ীয়ে আইন উলংঘা কৰিছে কাজিৰঙা ৰাজপথত আইন উলংঘা কৰিছে অত্যাধিক বেগত গাড়ী চলাই তেওঁলোকৰ বিৰুদ্ধে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিছে আনহাতে মই দেখুৱাইছোঁ কাজিৰঙা ৰাজপথত কেমেৰা দেখুৱাইছোঁ মই দেখুৱাইছোঁ আনফালে গাড়ীখনৰ ভিতৰত এনফৰ্চমেণ্টৰ যিখন বাহন সেই বাহনখনৰ ভিতৰত এয়া দেখুৱাইছোঁ গাড়ীৰ গতিবেগ লক্ষ্য কৰি আছে আন এজন বিষয়াই কিমান বেগত গাড়ী আহিছে যদিহে 40 কিলোমিটাৰ অধিক বেগত গাড়ী আহিব নিশ্চিতভাৱে এই কেমেৰাই ধৰা পেলাব আৰু পৰৱৰ্তী সময়ত সেই কেমেৰা এখন গাড়ী আহিছে দেখুৱাইছোঁ এইখন গাড়ীৰ গতিবেগ মই তেওঁৰ পৰা জানিব বিচাৰিছোঁ কিমান বেগত আহিছে তাত স্বয়ংক্ৰিয়ভাৱে দেখা যাব কিমান আছে 42 আছে 43 42 43 38 এইখনো নহ'ব 55 56 হ'ব লাগিব 40 ওপৰত মানে অঁ 40 ওপৰত হেৰি কৰে কিন্তু আমি এটা হেৰি কৰি লৈছোঁ দেখুৱাইছোঁ যদিহে 40 কিলোমিটাৰ অলপ ওপৰত থাকিলে তেওঁলোকৰ বিৰুদ্ধে জৰিমনা বিহা নহয় কিন্তু 50ৰ ওপৰত থাকিলে নিশ্চিতভাৱে জৰিমনা বিহা হ'ব মই দেখুৱাইছোঁ 50 বা 49 থাকিলে নিশ্চিতভাৱে জৰিমনা বিহা হ'ব আপুনি 49 কৈছিলে এখন 59ৰ বিৰুদ্ধে জৰিমনা বিহা হৈছে যদি আপোনালোকে ইয়াত 40 কিলোমিটাৰ বান্ধি দিছে কিন্তু 41, 42, 43 এনেদৰে গাড়ী আহি আছে চাওক 40 কিলোমিটাৰ পাৰ আৱাৰ এইটো স্পীড মেইনটেইন কৰিব লাগে তাত যদি কেতিয়াবা কোনোবা 41, 42, 43 নেগলিজিবলখিনি বাদ দিয়া কিমান কঠোৰ হৈছে যান বাহনৰ বিষয়ে আমি দেখিছোঁ এতিয়া বহু ইয়াত দেখিছোঁ নথি পত্ৰ জৰিমনা বিহা কাগজ দেখিছোঁ আপোনাৰ আপলোড কৰি আছে হয় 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 আমিতো কাম কৰি আছোঁ সদায় কাম কৰি আছোঁ কাম মানে এনেকুৱা হৈছে যে আমি গাড়ীবোৰ অভাৰ স্পীড গৈ আছোঁ আমি ফাইন কাটি আছোঁ বাছ এনেকৈ হ'লেতো নহ'ব আমাৰ উদ্দেশ্যটো আছিলে এক সুন্দৰ পৰিবহণ ব্যৱস্থা হ'ব লাগে অভাৰ স্পীড হ'ব নালাগে এইটো নিজৰ ছেফটিৰ লগতে কাজিৰঙা জীৱ জন্তুৰ প্ৰতি মানুহ দায়িত্বশীল হ'ব লাগে আমি বিচাৰোঁ প্ৰতিজন সন্মানীয় নাগৰিকে কাজিৰঙাৰ অভাৰ স্পীড এই মেটাৰটো জীৱ জন্তুৰ সুৰক্ষাৰ বিষয়টোত এক জাতীয় দায়িত্ব পালন কৰিব লাগে